হাজৰিকানি আপোনাৰ ঘৰত নে এবোৰ কি চলি আছে বাৰিখা অহাৰ আগে আগে ঘৰত ডাইনাৰ ৰূপ ৰঙীন টিনপাত লগাই আছো কিহতৰ ওপৰতো চকু ৰাখিব লাগিব নহয় হাজৰিকা কো তেওঁ অফিচত এবোৰ কাম ডাইনাৰ ৰূপৰ ৰূপ স্কোৱাডৰ মানুহে আহি ঘৰতে কৰি থৈ যায়হি তেওঁলোকৰ ওপৰত চকু দিব নালাগে নহয় আমাৰ কাম জিকিটা লোকেল মিষ্ট্ৰিয়ে কৰিছে মুখুদা হলে আপোনাক হেকিটাৰ নাম্বাৰ দিলোহেতেন নহয় যিদৰে জুতি লগা এখাজ ভালদৰে খাবলৈ হলে ভাল ৰান্ধনিৰ প্ৰয়োজন হয় ঠিক একেদৰে ডাইনাৰ ৰূপৰ টিনপাত ভালদৰে লগাবলৈ হলে ডাইনাৰ ৰূপৰ ৰূফ স্কোৱাডৰ প্ৰয়োজন হয় এওঁলোক প্ৰশিক্ষণ প্ৰাপ্ত ই একেবাৰে চাম নহয় বৰষুণত তিতাৰ পাছত তোমাৰ ডাইনাৰ ৰূপ কিমান দিন চলে হেৰি আহক ডাইনাৰ ৰূপ লাগিলে কিনক ডাইনাৰ ৰূপ